Hey guys, welcome back to my channel. Aku kuru hokolu bhale ase sage. Aji video tu kihor upor banam apnalke thumbnail chai nishchoy gom paise. Tathapi tu koi disu. Aji amar no gus dibo mane patharot goi. Aji bukani diye. Aji okol mane kisman niyom thake aru hekhinike dekhabole try korim apnalokor majot. To patharole joar agot kali mane khura hator ghorot rubo goisilu moi. To tare eta video horu video eta আপোনালোকৰ মাজে আগবাইছো হেয়া চাই লওক তাৰপিছত আমি পঠাবলৈ যাম তো ষ্টে টিউন ভুইৰ বলে আহিছো বুকা কাইলে দিব আজি ভুইৰ ৰুৱে বুলি কয় মানে কেগুছামান মানে ৰুই থৈ আহে আজি যেতিয়াটো হাউন মাহৰ প্ৰথমটো হুমবাৰ গতিকে আজি দিনটো শুভ হয় সেই কাৰণে ন ভুই আজি ৰুইছে কাইলে বুকা দিব এতিয়া অসমীয়া মানুহ গতিকে গাঁৱলীয়া মানুহ আৰু এতিয়া খেতি লগতে জড়িত হৈ থাকিব লাগিব মানুহ এতিয়া ব্যস্ত পথাৰলে আহি ৰুবলৈ আহি ভাল লাগে তাৰ মানে মাদকতাই হুকিয়া হয় পথাৰত আহি ভাত খোৱা ৰুৱনীৰ লগত সেইখিনি মানে বহুত ভাল লাগে আৰু তো এনেকুৱা ভিডিঅ' পাই থাকিব আপোনালোকে এতিয়া আৰু কেইদিনমান খেতি যেতিয়ালৈকে চলি থাকিব গতিকে এতিয়া ব'লক যাওঁ কেনেকৈনো ৰুৱে কি কৰে সেইখিনি চাওক আপোনালোকে তাৰ পৰম্পৰা সেইখিনি আমাৰ অসমীয়া মানুহৰ পৰম্পৰা হয় অতীজৰ পৰা চলি আহিছে গতিকে ব'লক এতিয়া প্ৰথমতে কচু ৰুব কচু কেলে ৰে কচু অসমীয়াই কচু খাই যায় তেতিয়া মানে কচু খালে মানে ধান গছবোৰ বাঢ়ি যায় কচুজোপা যেনেকে বাঢ়ি যায় সেইকাৰণে কচু ৰুৱে ন ভুই আজি প্ৰথম ন গুচ লৈছোঁ ন ধানৰ প্ৰথম গুচ লৈছোঁ আজি শাওন মাহৰ প্ৰথমটো সোমবাৰ প্ৰথমতে গুৰুত লাগিবা ভকতক লাগিবা তাৰপিছত পচা শৰীৰত লাগিবা এইকেইটা মন্ত্ৰ হয় গুৰু ভকত নামঘৰত এয়া টেঙা আৰু খাৰ টেঙাও খাই কেলে দিয়ে অসমীয়াই যে খাৰ খায় সেইকাৰণে খাৰ খাব লাগে টেঙা খাব লাগে টেঙা দিব লাগে ধাৰণি দিব লাগে দিয়ে আৰু এটা নিয়ম কম পৰা চলি থাকে তো ভিডিওটো ইমানটোৱে আছিলে বৰ ভালকৈ দেখাব নোৱাৰিলোঁ তথাপিতো যিমান পাৰোঁ চেষ্টা কৰিলোঁ দেখাব আপোনালোকক তো যদি ভাল পালে ভিডিঅ'টো তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ